ইফালে চাওক গাইছ বেলি ওলাই গ'ল আৰু আজি বহুত দিনৰ মূৰত আজি এক্সোৱেলি দিনত ভিডিঅ'টো হ'ব গৈ আছে আৰু গুড মৰ্ণিং এভৰি ওৱান আৰু সকলোকে স্বাগতম এটা নতুন ভিডিঅ' লৈ আৰু বৰ্তমান মই আছোঁ ফাৰ্মত চাওক আৰু আজি ৰাতিপুৱা ভিডিঅ'টো কিয় বনাইছোঁ জানেনে মানে যোৱাকালি ইমানেই কামত বিজি হৈ গ'লোঁ ইমানেই বিজি হৈ গ'লোঁ তাৰপিছত মানে ভিডিঅ' বনাব পাহৰি গ'লোঁ মানে ভিডিঅ' পাহৰি যোৱা নাই ভিডিঅ' বনাব মানে টাইম নাপালোঁ তো সেইবাবে মানে এতিয়া ৰাতিপুৱা আঠটা বাজিছে আৰু আঠটা বজাত মই ভিডিঅ'টো বনাই আছোঁ এনেই মই নৰ্মেলি চাৰে আঠটা বজাত ভিডিঅ' আপলোডেই দিওঁ কিন্তু এতিয়া মই আঠটা বজাত ভিডিঅ'টো বনাইছোঁ তাৰপিছত ধৰি লওক আঠটা বিছ মানত ভিডিঅ'টো বনাই হ'ব আৰু এডিট কৰোঁতে বিছ মিনিট এক্সপৰ্ট কৰোঁতে পাঁচ মিনিট দহ মিনিট আপলোড কৰোঁতে আকৌ তেনেকুৱা এঘণ্টা তেনেকুৱা আৰু অলপ দেৰি হৈ যাব আজি ভ্লগটো আহোঁতে বাকী মই এতিয়া আছোঁ ফাৰ্মত আৰু আপোনালোকে নিশ্চয় থাম্ডেল টাইডেল চাই গম পাইছেই কিহৰ ওপৰত আজি ভিডিঅ'টো বনাব গৈ আছোঁ তো দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব আৰু যিহেতু মোৰ চেনেলত ওৱান কে ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল তো তাৰ বাবে আপোনালোকক বহুত বেছি থেংক ইউ আৰু ইমানখিনি ছাপৰ্ট কৰি যোৱাৰ বাবে আৰু আগলৈও কৰি যাব তেনেকৈ ছাপৰ্ট ধুনীয়াকৈ আৰু বহুত বেছি আগবাঢ়ি গ'লোঁ আৰু আপোনালোকৰ মৰম চাপ'ৰ্টৰ বাবে তো এতিয়া আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তো আজিৰ টপিকটো হৈছে যে এশটা মুৰ্গী ধৰি লওক এশটা মুৰ্গী পুহিলে আপোনালোকৰ কিমান খৰচ হ'ব কিমান কি হ'ব তাৰপিছত সকলোখিনি ডিটেইলছত আপোনালোকক ক'ব চেষ্টা কৰিম যিহেতু কিছুমানে ধৰি লওক দুশটা মুৰ্গী পুহিবলৈ অকণমান তেনেকুৱা কৰিব পাৰে বা সেই ন ৰিক্সি টাইপৰ হৈ যায় যে প্ৰথমবাৰ বস্তুটো কৰিম তাৰপিছত ইমানখিনি দুশটা মুৰ্গী আনিলে যদি পিছত কিবা প্ৰব্লেম হৈ যায় তো তাৰ বাবে বহুতে ভাবে যে এশটা মুৰ্গীৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰিম ত' আজি সেইটোৱে মই আপোনালোকক ক'ব বিচাৰিম যে এশটা মুৰ্গীত আপোনালোকৰ কিমান খৰচা হ'ব কিমান কি হ'ব তো এতিয়া বাহিৰৰ পৰা বাৰু নকওঁ বাৰু ভিতৰতে যাওঁ ভিতৰত ধুনীয়াকৈ আপোনালোকক বহি পেপাৰত লিখি কৰি ধুনীয়াকৈ দেখাম বাকী ফাৰ্মখন এবাৰ চাই লওক বাহিৰৰ পৰা যিহেতু বহুতে নেদেখিব পাৰে মোৰ ফাৰ্মখন কেনেকুৱা বাহিৰৰ পৰা এইখন চাই লওক কাই ত' এইখন ফাৰ্ম আৰু মই কৈছিলোঁ আপোনালোকক এখন ফাৰ্ম বনোৱাৰ কথা তো সেই ফাৰ্মখন ক'ত বনাইছোঁ জানেনে কাইজ এক ছেকেণ্ড দেখাই দিছোঁ তো এইখন হৈছে আগৰ ফাৰ্মখন এইখন পূব সেইটো ছাইডে পশ্চিম হয় আৰু এইটো ছাইডে পূব হয় তেনেকৈ পূবা পশ্চিমাকৈ দিয়া হৈছে আৰু মোৰ বেছিকৈ সুবিধা হয় এনেকৈ ত' যিহেতু মোৰ মাটিটো এনেকৈ আমাৰ দীঘল আছে অকণমান ত' সেইকাৰণে এনেকৈ উত্তৰ দক্ষিণাকৈ সুবিধা হয় কিন্তু মানে তেনেকৈ দিয়া নগ'ল প্ৰথমবাৰ বাকী এতিয়া মেইন এতিয়া যোনখন ফাৰ্ম বনাম সেইখন ফাৰ্ম হ'ব ইয়াৰ পৰা এইখিনিলৈকে এইফালে এটা পুখুৰীও বনাই আছোঁ পুখুৰীটোত মাছৰ কাৰণে আৰু হাঁহৰ কাৰণে পুখুৰীটো কৰিম বুলি ভাবি আছোঁ বাকী কি হয় দেখা যাব পিছত এইটো এতিয়া বৰ্তমান পাঁচ ফুটমান হ'ল বাৰু আৰু অকণমান খান্দিব লগাই দিছোঁ মানে এটা পুখুৰী আছে সেইটো পুখুৰী পুতি আছোঁ তো সেইটো পুখুৰী পোটা হোৱাৰ পিছত এইটো পুখুৰী বনি যাব এতিয়া মেইন বস্তুটো খান্দা হোৱাৰ পিছত ইয়াতে কি কৰিম মানে আমাৰ ইয়াত যিহেতু বালিমাটি তো বালিমাটিত মানে কি হয় পানীটো নাথাকে সহজতে আৰু পানীটো আৰু ধৰি লওক এতিয়া বৰ্তমান পাঁচ ফুট আছে নহয় আৰু তিনি ফুটমান খান্দিলে ইয়াৰ পৰা পানী ওলাই যাব তথাপিও মানে পানীটো নাথাকে কি কাৰণে নাথাকে এতিয়া ধৰি লওক বালিৰ বস্তুটো শুকান মানে সেইকাৰণে নাথাকিব পাৰে তো তেনেকুৱা কথা ত' সেইকাৰণে ইয়াতে কি কৰিম তো ইয়াতে ফাৰ্ষ্ট এঞ্চি ৱাল মাৰি দিম ছাইডত তাৰে পিছত তলত পকা নকৰোঁ যিহেতু পানীটো অকণমান ফিল্টাৰ হৈ থাকিব লাগিব তো আৰু তলত পকা কৰি দিলে মানে কি হয় মাছটো ডাঙৰ সহজতে ডাঙৰ নহয় তো সেইকাৰণে তলত ধৰি লওক পথাৰৰ মাটি যোনটো একদম পূৰা আঠা থকা মাটি তো সেইটো মাটি তলত দি দিম ধৰি লওক এক ফুটমান দি দিম তেতিয়া মানে বস্তুটো বালিৰ লগত এইটো বালিৰ লগত মিক্স হৈ নাযায় তো সেইকাৰণে তেতিয়া সেইটো বস্তুটো দি দিম তলত আৰু ছাইডত বিম দি কেনে খুটাৰ প'ষ্ট দি কিনে এনেকুৱা ৱাল দি দিম তো তেতিয়া ধুনীয়া আৰু তেন্তে টেনশ্যন নাই পানীখিনি থাকি যাব তো সেইটো ভাবি আছোঁ কি হয় দেখা যাব কিন্তু তাৰ আগতে মেইন এইখনত এতিয়া বৰ্তমান মই ধ্যান দি আছোঁ কাৰণ এইখনত লাগি আছোঁ ভালকৈ এইখনত হৈ লোৱাৰ পিছত লাহে লাহে কামখিনি আৰম্ভ কৰিম আৰু এইখিনিতো যিহেতু এখন ফাৰ্ম বনাম আৰু ধৰি লওক আৰু দহদিনমান দহ পোন্ধৰ দিনমান পিছত ইয়াৰে কাম আৰম্ভ হৈ যাব তো ইয়াৰ নিচিনা চাং নকৰোঁ বাৰু এইটো তলতে বনাম যিহেতু ব্ৰৰ্ডিংটো ইয়াতে হ'ব বাকী ডাঙৰখিনি ইয়াতে থাকিব তো সেইকাৰণে এইটো হ'ব বাৰু পিছত এইটো আপোনালোকক হ'লে দেখাম আৰু এতিয়া আমাৰ মেইন টপিকত আহোঁ গাইজ ফাৰ্মত চাওক আৰু এইফালে গোটেই বেডিং পাতিখিনি উলিয়াই লৈ গ'লোঁ মানে এতিয়া বৰ্তমান ঘৰতে আছোঁ আৰু বৰ্তমান ফাৰ্মত থকা নাই যিহেতু ইহঁতৰ প্ৰায় একৈছ দিন আজি একৈছ দিন আজি ইহঁতৰ তিনি নম্বৰ ভেকচিনটো হ'ব ত' তিনি নম্বৰ ভেকচিনতো এটা ভিডিঅ' দেখাম আপোনালোকক তো সেইকাৰণে আজি ইহঁতৰ আজি একৈছ দিন হ'ল যিহেতু ধৰি লওক কালি যোৱাকালি পৰহিৰ পৰা আমি ইয়াতে থকা নাই ত' তেনেকুৱা আৰু এতিয়া হৈ গ'ল আৰু বিশ ঊনৈছ বিছ দিন থাকিলেওতো হৈ গ'ল আৰু ইমানখিনি বাকী এইফালে গোটেইখিনি লেতেৰা পেতেৰা হৈ আছে অকণমান চাফা কৰিব লাগিব বাকী এইফালে মুৰ্গীকেইটা চাওক ইয়াত ভয় খাই গৈছে বিছ দিনৰ পোৱালি হয় গাইজ ধুনীয়া আছে বাৰু চাইজ ধুনীয়া হৈ আছে আৰু মৰ্টেলিটিও ইমান বেছি হোৱা নাই এটা নে দুটা হৈছে মাত্ৰ চাওক এবাৰ তেনেকৈ আছে সিহঁতক বৰ্তমান দানা দিব লাগিব তাৰপিছত আকৌ পানী চানী দিব লাগিব যিহেতু এতিয়া ৰাতিপুৱা হৈছেহে মানে ইয়াতে থাকিলে কি হয় ইয়াতে থাকিলে সহজ হয় মানে দানা পানী দিবলৈ ধৰি লওক সহজ হয় আৰু ঘৰতো যাব লগা হয় পানী আনিবৰ কাৰণে তো ইয়াতে ভাবিছোঁ এটা কল দমকল এটা বহাম এইখিনি জেগাত তো আৰু ধৰি লওক আৰু দুদিন পিছ দুদিন চাৰিদিন দুই চাৰিদিন পিছত দমকলটোৰ কাম আৰম্ভ কৰি দিম তো ঘৰলৈ যাব লগা হয় অহা যোৱা কৰি থাকিব লাগে তো সেইকাৰণে দিনটোত ধৰি লওক তিনিটা টাইম মেডিচিন তিনিটা টাইমতে অহা যোৱা কৰিব লাগে আৰু সেইকাৰণে অলপ অসুবিধা হয় অসুবিধা মানে কি গাইছ এলাহ লাগে তো সেইকাৰণে ইয়াতে এটা দমকল বঢ়াই দিম সেইটো চাওক সেইখিনি চাওক তো গাইছ বৰ্তমান এতিয়া মেইন টপিকত আহোঁ মেইন টপিকটো আমাৰ কি আছিলে যে এশ মুৰ্গী পুহিলে আপোনালোকৰ কিমান টকা খৰচ হ'ব বা কিমান লাভ হ'ব বা কিমান কি হ'ব তো সেইখিনি হিচাপ আপোনালোকক বৰ্তমান ক'বলৈ গৈ আছোঁ তো এতিয়া ভালকৈ বহীত আপোনালোকক বুজাই দিওঁ বুজাই দিয়াৰ আগতে এবাৰ কৈ লওঁ তেতিয়া আপোনালোকে ভালকৈ হয়তো বুজি পাব পাৰে ত' ফাৰ্ষ্ট আপোনালোকৰ লাগিব এনেকুৱা এখন ফাৰ্ম চাওক এনেকুৱা এখন ফাৰ্ম বাৰু এইখিনি হিচাপটো নধৰোঁ কাৰণ এইটো বস্তু হৈছে পাৰমানেণ্ট বস্তুটো সেইটো হিচাপ নধৰোঁ বা আপোনালোকে যদি এশ বা দুশ মুৰ্গীৰ কাৰণে এখন ফাৰ্ম বনাব খোজে মোৰ নিচিনাকৈ চাং নহয় বা ওপৰত টিং নহয় তো আপোনালোকে যদি নৰ্মেল তেনেকৈ বনাব খোজে তলতে তো আপোনালোকৰ মিনিমাম ত্ৰিছ হাজাৰমান টকা খৰচ হ'ব মানে থাৰ্টি থাউজেণ্ডমান খৰচ হ'ব আপোনালোকৰ ত' ফাৰ্ম ফৰ্ম বনাওঁতে সেইখিনি টকা যাব তাৰপিছত এনেকুৱা বৰ্ডিং এৰিয়া এটা আপোনালোক লাগিব এশ মুৰ্গীৰ কাৰণে কৈছোঁ দেই দুশ মুৰ্গীৰ কাৰণে দুটা লাগিব এশ মুৰ্গীৰ কাৰণে এটা তো আপোনালোকে ইয়াৰে প্লেইন চিটটো দীঘলটো হয়তো বাৰৰ পৰা পোন্ধৰ ফুটৰ ভিতৰত ৰাখিব আৰু যোনটো বহল আছে সেইটো আঢ়ৈ ফুটমান ৰাখিব তো তেনেকুৱা এটা বনাই ল'ব গোল্ডকৈ এইটো মই যেনেকৈ বনাইছোঁ চাওক তেনেকুৱাতে আপোনালোকেও বনাই ল'ব তো এইখিনি কাম হৈ যোৱাৰ পিছত আপোনালোকক লাগিব এতিয়া মেইন মুৰ্গীৰ পোৱালি তো মুৰ্গীৰ পোৱালি আপোনালোকৰ ধৰি লওক ৰেটটো আপডাউন হৈ থাকে যিহেতু ত' ধৰি লওক বিয়াল্লিছ টকাকৈ ধৰিলেও আপোনালোকৰ এশটা মুৰ্গীত চাৰি হেজাৰ দুশ টকা বনিব মই ভালকৈ বহুত বুজাই দি আছোঁ তেতিয়া আপোনালোকে ভালকৈ বুজি পাব তো এইফালে হেণ্ডৰাইটিংটো নাযাব বাৰু হেণ্ডৰাইটিংটো অলপ স্পীডত লিখাৰ কাৰণে তেনেকুৱা হৈছে এই মাত্ৰ জাষ্ট লিখিছোঁ তো মুৰ্গীৰ পোৱালি আপোনালোকৰ লাগিব এশ পিছ যিহেতু এশটা মুৰ্গী কৰিব আপোনালোকে বিয়াল্লিছ টকাকৈ এশটা ধৰি লওক চাৰি হেজাৰ দুশ টকা ত' তাৰে পিছত আহিলে মেডিচিন মেডিচিনত ধৰি লওক আপোনালোকৰ প্ৰথম অৱস্থাত ধৰি লওক ট'টেল ধৰি লওক দুহেজাৰ বা পঁচিছশ টকা এটা যাব আৰু তাৰে পিছত ফিট দানাত ধৰি ল'লোঁ আপোনালোকৰ প্ৰি ষ্টাৰ্টাৰ ইহঁতে যিমান দিন ব্ৰৰ্ডিঙত থাকিব ব্ৰডিঙত ধৰি লওক আপোনালোকে প্ৰি ষ্টাৰ্টাৰ প্ৰায় বিছ কেজি লাগিব দুশ মুৰ্গীৰ কাৰণে প্ৰায় এক বেগ লাগে তো ধৰি লওক আৰু বিছ কেজিমান লাগিব তো বিছ কেজি ষাঠি টকাকৈ লয় প্ৰি ষ্টাৰ্টাৰৰ কেজি তো ষাঠি টকাকৈ হ'লেও আপোনালোকৰ বাৰশ টকাত বিছ কেজি আহি যাব তাৰে পিছত এইফালে যদি চাই এইটো ষ্টাৰ্টাৰ আছে প্ৰি ষ্টাৰ্টাৰৰ প্ৰি ষ্টাৰ্টাৰৰ পিছত আহে ষ্টাৰ্টাৰ তো ষ্টাৰ্টাৰটো আপোনালোকে দুই বেগ আনিব লাগিব দুই বেগত ধৰি লওক এবেগত দুহেজাৰমান টকা পৰে ভাল কোৱালিটিৰ ত' দুই বেগত দুই চাৰি হেজাৰ টকা তাৰে পিছত গ্ৰোৱাৰ এক বেগ আনিলে দুহেজাৰ টকা তাৰপিছত ফিনিচাৰ এক বেগ দুহেজাৰ টকা মই অলপমান বাজেটটো কমাই দিছোঁ মানে গ্ৰত আৰু ফিনিচাৰটো এক বেগ এক বেগ কিয় দিছোঁ মানে সিহঁতক ধৰি লওক ঘৰুৱা দানাও আপোনালোকে খুৱাব পাৰে ত' সেইটো দানা খুৱালে আপোনালোকৰ দানা কষ্টিংটো কমি যায় মেইন কথা সেইটো আৰু তাৰপিছত আহিলে ভেকচিন ভেকচিনত আপোনালোকৰ ধৰি লওক পাঁচশ চাৰিশ পাঁচশ টকা যাব তো পাঁচশমান টকা যাব তাৰপিছত ইলেক্ট্ৰিচিটি প্লাছ ইলেক্ট্ৰিচিটি প্লাছ ট্ৰাঞ্চপৰ্ট মানে অহা যোৱা কৰা এইটো সিটো কৰোঁতে কৰোঁতে মানে এহেজাৰ টকা এটা ধৰিছোঁ দিয়ক আৰু ট'টেল আপোনালোকৰ গোটেই বাজেটটো মিলাইছোঁ আপোনালোকৰ মই প্ৰায় পোন্ধৰ হাজাৰ টকা ত' বেছিও যাব পাৰে আপোনালোকে যদি ঘৰুৱা দানা নোখোৱাই যদি মানে ধৰি লওক অনি কিনা দানা খুৱাই থাকে তো তেতিয়া আপোনালোকৰ ধৰি লওক ঊনৈছ হাজাৰমান পৰিব ত' ঊনৈছ হাজাৰমান হৈ যাব আপোনালোকৰ ট'টেল এশটা মুৰ্গী মানে কি একদম সৰু পোৱালিৰ পৰা বেছি হোৱালৈকে তো তাৰে পিছত বহুতে ভাবিব পাৰে যে লাভ কি হ'ব সেইখিনি ইমানখিনি যদি খৰচাই হয় যে লাভ কি হ'ব তো লাভটো কি হ'ব সেইটো আপোনালোকক ভালকৈ মই ডিটেইলছত কৈ আছোঁ তো লাভ আপোনালোকৰ কি হ'ব আপোনালোকৰ বজাৰখনৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ তেতিয়া ভালকৈ আপোনালোকক বহীখনত দেখাই দিছোঁ চাওক এইটো চাওক প্ৰায় পাঁচটাও যদি মৰ্টেলিটি আপোনালোকে ধৰে তো এইফালে নাইণ্টি ফাইভ পিচ ৰখিব আপোনালোকৰ আৰু ধৰি লওক এটা মুৰ্গীত যদি আপোনালোকে আঠশ গ্ৰামকৈও ধৰে তো আপোনালোকৰ নাইণ্টি ফাইভ পিচত প্ৰায় ছেভেণ্টি ছিক্স কেজি ওলাব যদি আঠশ গ্ৰাম পে আঠশ গ্ৰামকৈ যদি এটা পাৰ মুৰ্গীত যদি ওজন হয় আৰু তিনি মাহত তো যিহেতু এক কেজি হ'বও পাৰে নহ'বও পাৰে ত' সেইটো কাৰণে আঠশ গ্ৰামকৈ ধৰি লৈছোঁ আৰু যদি আপোনালোকে ছেভেণ্টি ছিক্স কেজি ওলাব তাৰপিছত যদি আপোনালোকে ধৰি লওক বজাৰত যদি আপোনালোকে থ্ৰী ফিফটিকৈও বেচে ছেভেণ্টি ছিক্স কেজিত ত' আপোনালোকে তেতিয়া টুৱেণ্টি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ৰুপিচ আপোনালোকে পাব আৰু তাৰে পৰা আপোনালোকৰ যিহেতু মেইন পইচা আপোনালোকৰ গৈছিলে বাজেটটো আছিলে ফিফটিন থাউজেণ্ড ত' টুৱেণ্টি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেডৰ পৰা আপোনালোকে ফিফটিন থাউজেণ্ড মাইনাছ কৰিলে ইলেভেন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এটা আপোনালোকৰ প্ৰফিট নিজৰ প্ৰফিট আৰু ত' এইটো প্ৰফিট আপোনালোকৰ ওলাব ত' বহুতে ভাবিব পাৰে যে তিনিমাহ ইমানখিনি কষ্ট কৰি খালী চাৰে এঘাৰ হাজাৰ এঘাৰ হাজাৰ ছশ টকা আপোনালোকে এটা প্ৰফিট পাব তো তাতকৈচোন নকৰাই ভালতো তেনেকৈ বহুতেও ক'ব পাৰে কিন্তু এটা কথা আপোনালোকক কৈ দিওঁ যদি আপোনালোকে সেই ফাৰ্মখন ধৰি লওক বেড ছিষ্টেমত কৰে ধৰি লওক এটা এটা বেডছ আপোনালোকৰ তিনিমাহ লাগে তো তিনিটা ৰুম আপোনালোকে বনাই দিলে প্ৰতিটো ৰুমতে প্ৰতিমাহে মুৰ্গী ভৰাই থাকিলে তো আপোনালোকে যদি তেনেকৈ মান্থলি বেড ছিষ্টেমত কৰিব পাৰে বস্তুটো ধৰি লওক তিনিটা ৰুম বনালে তাৰপিছত প্ৰতিটো ৰুমতে মাহে মাহে বস্তু মুৰ্গী ভৰাই ঘূৰাই ঘূৰাই থাকিলে তো তেতিয়াহ'লে আপোনালোকৰ মাহত আপোনালোকৰ এই এঘাৰ হাজাৰ টকা আপোনালোকৰ প্ৰফিট হ'ব ঘৰতে বহি বহি ত' সেইটো হিচাপত চাব গ'লে এইটো এটা বেষ্ট বিজনেছ হয় আৰু বহুতে তেনেকৈ ভাবিব পাৰে যে এঘাৰ হাজাৰ টকা তিনি মাহত কিনো হ'ব তো তেনেকৈ নাভাবি যদি আপোনালোকে এইটো মাহে মাহে কৰিব চায় তো তেতিয়া আপোনালোকৰ ধুনীয়া এটা প্ৰফিট বনিব তো সেইটোৱে আপোনালোকৰ বজাৰখনৰ ওপৰত ডিপেণ্ড কৰিব যদি বজাৰখনত বজাৰটো মানে ধৰি লওক মুৰ্গীৰ দামটো কম থাকে তেতিয়াহ'লে আপোনালোকৰ প্ৰফিটটো কম হ'ব আৰু যদি আপোনালোকে বেছি দামত বেচিব পাৰে তেতিয়াহ'লে আপোনালোকৰ প্ৰফিটটো বেছি হ'ব নিশ্চয় বেছি হ'ব আপোনালোকে যদি ভাবি আছে প্ৰথম প্ৰথম কৰিম বুলি ফাৰ্মিং তো কৰিব পাৰে একো টেনচন নাই আৰু যদি কিবা জানিবলগীয়া থাকে মোক কমেণ্ট কৰিলেই হ'ল তো ধুনীয়াকৈ আৰু যদি কিবা জানিবলগীয়া থাকে কৈ দিম আৰু তেনেকুৱা বাকী এতিয়া আপোনালোকে দেখিলেই গোটেইখিনি আপোনালোকক দেখাই দিলোৱেই কিমান কি কথা আৰু সেইখিনিয়ে আছিলে আৰু নেক্সট ভিডিঅ'ত দেখা পাব আপোনালোকে মুৰ্গীৰ মানে সিহঁতৰ থাৰ্ড ভেকচিনটো তিনি নম্বৰ ভেকচিনটো কেনেকৈ দিয়া হয় যিহেতু আজি সিহঁতক ভেকচিন দিম ত' সিহঁতক তিনি নম্বৰ ভেকচিনটো কেনেকৈ দিয়া হয় সকলোখিনি আপোনালোকক কথা কৈ দিম কোনটো ভেকচিন দিব লাগে কি কথা নেক্সট ভিডিঅ'ত আহি আছে ধুনীয়াকৈ আৰু আপোনালোকক থেংক ইউ কৈছোঁ ওৱান কে ছাবস্ক্ৰাইব কৰি দিয়াৰ কাৰণে বহুত বেছি থেংক ইউ আৰু তেনেকৈ কৰি যাব আগবঢ়াই গৈ থাকিব তেনেকুৱা আৰু বাকী এতিয়া আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ গাইচ যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একদমে নাপাহৰিব লগ পাইছোঁ বেলেগ এটা ভিডিঅ'ত আৰু নেক্সট টপিকৰ সৈতে বেলেগ এটা টপিকৰ সৈতে আপোনালোকক লগ পাইছোঁ ত' তেতিয়ালৈকে বাই বাই গাইছ বাই বাই